গুড ইভিনিং। আমি এতিয়ালৈকে আসাম ক্লাইমেটৰ দুটা ক্লাছত কেইবাটাও টপিক কভাৰ কৰিলোঁ অসমৰ ক্লাইমেটৰ, যেনে আমাৰ অসমৰ ক্লাইমেটিক প্ৰফাইল পঢ়িলোঁ এক নম্বৰতে। 2 নম্বৰতে আমি ফেক্টৰ্ছ, কি ফেক্টৰ্ছে আমাৰ অসমৰ ক্লাইমেটক ইনফ্লুৱেঞ্চ কৰে সেই কথাখিনি পঢ়িলোঁ। 3 নম্বৰতে আমি মনচুনৰ কথা পঢ়িলোঁ, যে মনচুনে কেনেকৈ আমাৰ অসমৰ ক্লাইমেটক প্ৰভাৱ পেলায়, তাৰ ফলত কি হয়। তাৰ উপৰিও আমি অসমৰ টেম্পাৰেচাৰৰ কথা পঢ়িলোঁ, আমি ৰেইনফলৰ কথা পঢ়িলোঁ। অ'কে, এণ্ড লাষ্ট ক্লাছৰ শেষত আমি যি ছিজনছ, 4 ছিজনছ, সেই 4 ছিজনছৰ বিষয়ে আমি পঢ়িলোঁ। অ'কে, আজি আমাৰ অসমৰ ক্লাইমেটৰ যিটো লাষ্ট পাৰ্ট, সেই লাষ্ট পাৰ্টটো বাকী আছে, সেইটো হৈছে এগ্ৰ' ক্লাইমেটিক জোন। আমি চবেই আগতে পঢ়িছোঁ বা শুনিছোঁ চাগে এগ্ৰ' ক্লাইমেটিক জোনৰ কথা। এতিয়া কুৱেশ্যনটো হ'ল যে এগ্ৰ' ক্লাইমেটিক জোনৰ কথা আমি কিয় পঢ়িব লাগে। তাৰ এটা মুখ্য কাৰণ হ'ল যে এগ্ৰ' ক্লাইমেটিক জোনটো এনেকুৱা বস্তু যি আমাৰ অসমৰ জিঅ'গ্ৰাফিক কাৰ লগত কানেক্ট কৰে, ইকনমিৰ লগত কানেক্ট কৰে। ইকনমি মানে আমাৰ যিটো এগ্ৰিকালচাৰৰ লগত কানেক্ট কৰে। অ'কে, তো অসমৰ যিটো জিঅ'গ্ৰাফি বা অসমৰ যিটো ক্লাইমেট, সেই ক্লাইমেটৰ কাৰণে আমাৰ এগ্ৰিকালচাৰত কেনেকুৱা ধৰণৰ ক্ৰপ হয়। অ'কে, আমাৰ যিখিনি ছইল, বেলেগ বেলেগ এগ্ৰ' ক্লাইমেটিক জোনত থকা ছইল, সেই ছইলবিলাকে আমাৰ এগ্ৰিকালচাৰক কেনেকৈ প্ৰভাৱ পেলায়। প্ৰতিটো ক্লাইমেটিক জোনতে বেলেগ বেলেগ ধৰণৰ ৰেইনফল হয়। অ'কে, এই গোটেই কথাখিনি আজি আমি এগ্ৰ' ক্লাইমেটিক জোনত খুব ভালকৈ ডিছকাছ কৰিম। অ'কে, তো মই ৰিকুৱেষ্ট কৰোঁ যে মেক্সিমাম কথা আপোনালোকে জানি জাষ্ট এতিয়া আপোনালোকে ভিজুৱেলাইজ কৰি যাব যে এইটো ৰিজনত এইখিনি কাৰণে এইকেইটা ক্ৰপ ভাল হয়। অ'কে, হ'ল, ষ্টাৰ্ট কৰিব পাৰি। দ্য এগ্ৰেৰিয়ান কেনভাছ অফ আছাম। অ'কে, তো আমাৰ যিখিনি এগ্ৰ' ক্লাইমেটিক জোন আছে সেইখিনিক আমি টোটেল 6টা ভাগত ভগাব পাৰোঁ। আপাৰ ব্ৰহ্মপুত্ৰ ভেলী নৰ্থ, অ'কে, যিটো আমি গ্ৰীনেৰে বুজাইছোঁ, আপোনালোকে দেখিছেনে এই মেপখনত, আপোনালোকে চাব গ্ৰীনেৰে। তাৰপিছত আপাৰ ব্ৰহ্মপুত্ৰ ভেলী চাউথ, অ'কে, যিটো আমি এই অৰেঞ্জ কালাৰে বুজাইছোঁ। অ'কে, অকণমান হেৰফেৰ হৈছে মেপখনত, এইটো নিয়মতে এই গ্ৰীণটো ইয়ালৈকে, এই গোটেইখিনি আপাৰ ব্ৰহ্মপুত্ৰ ভেলী হ'ব লাগে, ইয়ালৈকে। এই গোটেইখিনি আচলতে মই য'ত য়েল্ল' কৰি দিছোঁ, এই গোটেইখিনি আপাৰ ব্ৰহ্মপুত্ৰ ভেলী নৰ্থ। অ'কে, এইখিনি হৈছে চাউথ হ'ল। তাৰপিছত চেণ্ট্ৰেল ব্ৰহ্মপুত্ৰ ভেলী। অ'কে, চেণ্ট্ৰেল ব্ৰহ্মপুত্ৰ ভেলীত মেইনলি এইকেইটা ৰিজনেই বেছিকৈ পৰে, এই ৰিজনকেইটা, য'ত নগাঁও, মৰিগাঁও, অ'কে, ৱেষ্ট কাৰ্বি আংলঙৰ এটা অঞ্চল এনেকৈ পৰে। তাৰপিছত লোৱাৰ ব্ৰহ্মপুত্ৰ ভেলী। অ'কে, লোৱাৰ ব্ৰহ্মপুত্ৰ ভেলীত সেই যোনটো ব্লু কালাৰে দেখুওৱা হৈছে, অ'কে, কামৰূপ, নলবাৰী, বৰপেটা এইখিনি ৰিজন। তাৰপিছত হিলি ৰিজন, য'ত হিলি ৰিজনত এই মেইনলি কাৰ্বি আংলং, ডিমা হাছাও এই জোনকেইটা আছে। আৰু তাৰপিছত লাষ্ট হৈছে আমাৰ বৰাক ভেলী। অ'কে, তো এই গোটেইকেইটা জোনৰ বিষয়ে তাৰ মানে কিমান এক্সটেণ্টলৈকে ই বিয়পি আছে, তাত ৰেইনফল কিমান হয়, টেম্পাৰেচাৰ কিমান থাকে, ছইল প্ৰপাৰ্টি কিমান, সেই গোটেইখিনি বস্তু এতিয়া আমি ভালকৈ পঢ়িম এটা এটাকৈ। অ'কে, প্ৰথমতে 1 নম্বৰতে আমাৰ আহিব আপাৰ ব্ৰহ্মপুত্ৰ ভেলী, এইটো হৈছে আমাৰ জোন 1। অ'কে, এতিয়া এই যিটো জোন 1 আপাৰ ব্ৰহ্মপুত্ৰ ভেলীত কথাটো কি হয় যে, অ'কে, আপাৰ ব্ৰহ্মপুত্ৰ ভেলীত আমি যদি ডিষ্ট্ৰিক্ট কেইখন চাওঁ, মেইনলি কি পৰিব, ধেমাজি, লখিমপুৰ, শোণিতপুৰ, ওদালগুৰি আৰু দৰং। তো ধেমাজি, লখিমপুৰ, শোণিতপুৰ, ওদালগুৰি যিটো BTADত পৰে, আৰু দৰং, এইকেইখন ডিষ্ট্ৰিক্টে মেইনলি পৰিব। ই কিমান এৰিয়া অকুপাই কৰি আছে, 14,424 কিলোমিটাৰ স্কুৱাৰ। অ'কে, আৰু টোটেল অসম ৰাজ্যৰ 18.37% এই এৰিয়াটো বিয়পি আছে। অ'কে, যদি ইয়াৰ আমি ৰেইনফলটো চাওঁ, ৰেইনফলটো কিমান হয়, 200 চেণ্টিমিটাৰ ৰেইনফল। তো আমি ক'ব পাৰোঁ ইয়াৰ ৰেইনফলটো মানে এটা মানে ওৱান অফ দি হাইষ্ট বুলি ক'ব পাৰোঁ মানে। অ'কে, একদম হাইষ্ট নহ'লেও ওৱান অফ দি হাইষ্ট বুলি আমি ক'ব পাৰোঁ। অ'কে, হিউমিডিটিৰ ক্ষেত্ৰত যদি আমি হিউমিডিটি চাওঁ, হিউমিডিটিটো দেখিছোঁনে 80% প্লাছ, 80%তকৈও বেছি। অ'কে, তাৰপিছত যদি আমি টেম্পাৰেচাৰ চাওঁ এইটো ৰিজনৰ, ইয়াৰ মেক্সিমাম টেম্পাৰেচাৰ কিমান, 36 ডিগ্ৰী চেলছিয়াছ জুলাইৰ পৰা আগষ্টৰ ভিতৰত, আৰু মিনিমাম 5 ডিগ্ৰী চেলছিয়াছ জানুৱাৰীলৈকে। অ'কে, আৰু এই ৰিজনটোত খুব বেছিকৈ ফ্লাড হয়। আমি জানো ন যে লখিমপুৰ, ধেমাজি সেই এৰিয়াবোৰ কিমান বেছিকৈ ক্ষতিগ্ৰস্ত হয় প্ৰতি বছৰে বানপানীৰ কাৰণে। অ'কে, এইটোতো হ'ল আমাৰ ইয়াৰ যিটো মানে ক্লাইমেটিক প্ৰফাইল। অ'কে, যদি ইয়াৰ আমি ছইল প্ৰফাইলটো চাওঁ, তেতিয়া এটা বস্তু চাম, কি চাব যে এই এৰিয়াটোত যি মানে টোটেল আমি আপাৰ ব্ৰহ্মপুত্ৰ ভেলীক 3টা ভাগত ভগাব পাৰোঁ। এই জোনটোৰ 3টা ছাব জোন আছে। অ'কে, এই 3টা ছাব জোন কি, আমি ছইল প্ৰফাইলটোত এই বস্তুটো চাইছোঁ হা।
এক নম্বৰটো হৈছে হিমালয়ান ফুটহিলছ ৰিজন ওকে আৰু এই যিটো হিমালয়ান ফুটহিল ৰিজন এই হিমালয়ান ফুটহিল ৰিজনৰ সইল প্ৰপাৰ্টিটো কেনেকুৱা এচিডিক পিউৰলি এচিডিক আৰু ইয়াৰ পিএইচটো এৰাউণ্ড 2 to 6 ৰ ভিতৰত থাকে ওকে আৰু ইয়াত আমি ফৰেষ্ট গ্ৰাছ দেখিবলৈ পাওঁ আৰু টি কাল্টিভেশ্যন দেখিবলৈ পাওঁ ওকে তো আপোনালোকে এইখন দেখিছিলো নে আপাৰ ব্ৰহ্মপুত্ৰ ভেলী নৰ্থ ইয়াৰে এই যোনটো ফুটহিল অৰুণাচল ফুটহিল ৰিজন এই অৰুণাচল ফুটহিল ৰিজনটোত আমি ক'ব পাৰোঁ এক নম্বৰ এইটোৱে হৈছে হিমালয়ান ফুটহিল ৰিজন ওকে 2 নম্বৰতে তাৰ যিটো মাজৰ বেল্ট এইটো কোৱা হয় চেণ্ট্ৰেল বেল্ট ওকে এইটো যে মাজত য'ত মই প্লাছ চিন দিছোঁ দেখিছেনে আপোনালোকে তো মাজৰ যিটো ৰিজন এই মাজৰ ৰিজনটো কি বুলি কয় মই ইয়াতে লিখিছোঁ 2 নম্বৰটো এইটো হৈছে আমাৰ চেণ্ট্ৰেল বেল্ট ওকে এতিয়া এই চেণ্ট্ৰেল বেল্টৰ সইল প্ৰপাৰ্টি কিমান চেম এচিডিকে হয় ওকে আৰু বাট ইয়াৰ পিএইচটো কিমান হয় ইয়াৰ পিএইচটো 4 to 6 হ'ল আৰু ইয়াত কি কাল্টিভেশ্যন ভাল হয় ৰাইচ কাল্টিভেশ্যন খুব ভাল হয় টি কাল্টিভেশ্যন ভাল হয় চুগাৰ কেন কাল্টিভেশ্যন হয় তাৰ উপৰিও অলপ ভেজিটেবলছো এই ৰিজনটোত হয় ওকে আৰু ইয়াৰ থাৰ্ড সাব জোন হৈছে সাউথাৰ্ণ লো লাইং ৰিভাৰিন বেল্ট ৰিভাৰিন বেল্ট ওকে এইটো হৈছে 3 নম্বৰটো জোন এইটো এৰিয়াত ইয়াত মাটিৰ কোৱালিটি কেনেকুৱা হয় এইটো অলপ চেণ্ডি হয় হাইলি ফ্লাড প্ৰন এতিয়া চাওক ইয়াত কোনটো ৰিজন পৰে এই ৰিজনটো পৰে এইটো একদম যোনটো ব্ৰহ্মপুত্ৰৰ লগতে লাগি আছে এইটো হৈছে সাউথাৰ্ণ লো লাইং ৰিভাৰিন বেল্ট অলপ চৰ চাপৰি অঞ্চলবোৰ এই ৰিজনটোত পৰে হ'ল তো সেইটো কাৰণে ব্ৰহ্মপুত্ৰৰ লগতে লাগি থকাৰ কাৰণে ইয়াৰ সইল কোৱালিটিটো কেনেকুৱা চেণ্ডি ওকে চেণ্ডি হয় আৰু নেক্সট কি হয় যে খুব বেছিকৈ ফ্লাড আহে হাইলি ফ্লাড প্ৰন ওকে আৰু লো লাইং হোৱাৰ কাৰণে ইয়াত ৰাইচ এণ্ড জুট কাল্টিভেশ্যন ভাল হয় ৰাইচ এণ্ড জুট কাল্টিভেশ্যন উইণ্টাৰত অলপ ভেজিটেবলছ হয় ওকে তো আমি ক'ব পাৰোঁ যে হাইটৰ ক্ষেত্ৰত আপোনালোকে যদি চাই হাইটৰ ক্ষেত্ৰত এনেকৈ হিমালয়ৰ পৰা যদি আমি এনেকৈ অসমখন চাওঁ ওকে এইফালে অৰুণাচল হিল আৰু এইফালে এখন ব্ৰহ্মপুত্ৰ ভেলী তেতিয়া আমি ক'ম যে চবতকৈ হাইটত কি আছে এইটো হিমালয়ান ফুটহিল ৰিজন এইটো আছে চবতকৈ হাইটত 1 নম্বৰতে 2 নম্বৰতে কি আছে 2 নম্বৰতে যিটো চেণ্ট্ৰেল বেল্ট 2 নম্বৰতে আছে চেণ্ট্ৰেল বেল্ট আৰু 3 নম্বৰতে একদম তলত এখন যদি ব্ৰহ্মপুত্ৰখন হয় তেতিয়াহ'লে একদম তলত কি লাগি আছে এইখন হৈছে সাউথাৰ্ণ চেণ্ডি ৰিভাৰিন বেল্ট লো লাইন ওকে বুজি পালোঁ য'ত আমি চৰ চাপৰি অঞ্চলবোৰ কনচিডাৰ কৰোঁ হ'ল তো ইয়াত ডমিনেট হিল বা কেনেকুৱা ধৰণৰ ক্ৰপ হয় আমি অলৰেডি গম পালোঁ প্ৰিভিয়াছ ইয়াৰত APSC সুধিছে এইটোৰ কথা বাট এই চাব জোন কেইটাৰ কথা সোধা নাই কিন্তু এই চাব জোন কেইটাৰ কথা সুধিব পাৰে ওকে তো সেইকাৰণে আমি ৰেডি থাকিম এই চাব জোন কেইটা হিমালয়ান ফুটহিল চেণ্ট্ৰেল বেল্ট এণ্ড সাউথাৰ্ণ লো লাইং ৰিভাৰিন ওকে যিটো ছেকেণ্ড জোন এই ছেকেণ্ড জোনটো হৈছে আপাৰ ব্ৰহ্মপুত্ৰ ভেলী চাউথ এই আপাৰ ব্ৰহ্মপুত্ৰ ভেলী চাউথত কি ৰিজন পৰে ইয়াত পৰে তিনচুকীয়া ডিব্ৰুগড় শিৱসাগৰ যোৰহাট এণ্ড গোলাঘাট ওকে তো এই 5খন ডিষ্ট্ৰিক্ট ক'ত পৰে আপাৰ ব্ৰহ্মপুত্ৰ ভেলী চাউথত হ'ল আপোনালোকে মেপখন অলৰেডি দেখিছিলে এই ৰিজনটো ইয়ালৈকে একদম তিনচুকীয়াৰ পৰা ইয়ালৈকে ওকে তিনচুকীয়াৰ পৰা ইয়ালৈকে আমি ক'ব পাৰোঁ এইটো হ'ল আমাৰ আপাৰ ব্ৰহ্মপুত্ৰ ভেলী চাউথ এতিয়া এই ৰিজনটোত প্ৰথম কথাটো যে কিমান % অকুপাই কৰি আছে 20.40% ষ্টেট এৰিয়া অকুপাই কৰি আছে মানে টোটেল 16,013 স্কুৱাৰ কিলোমিটাৰত ই বিয়পি আছে ওকে ইয়াৰো ৰেইনফল অবভিয়াছলি হাই হয় 200 চেণ্টিমিটাৰ হিউমিডিটি ওপৰটোৰ নিচিনা ছেইম হাই হয় 80%তকৈ বেছি ওকে টেম্পাৰেচাৰো ছেইম মেক্সিমাম 36 ডিগ্ৰী চেণ্টিগ্ৰেড আৰু মিনিমাম 5 ডিগ্ৰী চেণ্টিগ্ৰেড ওকে আৰু ইউজুৱেলি ইয়াতো ফ্লাই হয় বাট ওপৰতকৈ আপাৰ ব্ৰহ্মপুত্ৰ ভেলী নৰ্থতকৈ ই লেছ ফ্লাড ইফেক্টেড ওকে বাট বেংক ইৰোজন বা লেণ্ডশ্লাইড খুব বেছি হয় এতিয়া ইয়াৰ যদি আমি সইল প্ৰপাৰ্টিটো চাওঁ তেতিয়া ইও খুব হাইলি এচিডিক সইল আৰু এই এৰিয়াটোৰ সইলৰ এটা কোৱালিটি হৈছে যে ইয়াত ছালফাৰ আৰু ফছফৰাছ বহুত হাই এমাউণ্টত পোৱা যায় চ' যিবিলাক ক্ৰপক ছালফাৰ বা ফছফৰাছ দৰকাৰ হয় সেই ক্ৰপবিলাকৰ গ্ৰোথ এই এৰিয়াটোত বেছি ওকে
তো এই এৰিয়াটোত ৰাইচ প্ৰিডমিনেণ্ট, টি প্ৰিডমিনেণ্ট, তাৰ উপৰিও মাষ্টাৰ্ড প্ৰিডমিনেণ্ট, সুগাৰ কেন প্ৰিডমিনেণ্ট, এইকেইটা হৈছে ইয়াৰ মেইন ক্ৰপ। তো আমি ৰেইনফল শিকিলোঁ, সইল প্ৰফাইল শিকিলোঁ। সইল প্ৰফাইলটো মনত ৰাখিব, আগৰটো এচিডিক আছিলে, অ'কে, যিটো মানে আমাৰ আপাৰ ব্ৰহ্মপুত্ৰ ভেলী নৰ্থত, বাট কম্পেয়াৰ টু ডেট এইটো অলপ তাতকৈ হাইলি এচিডিক। অ'কে, সেই আপাৰ ব্ৰহ্মপুত্ৰ ভেলীৰ আমি ক'ব পাৰোঁ যে হিমালয়ান ফুটহিল ৰিজনটোহে বেছি এচিডিক। অ'কে, বাকী যিটো চেণ্ট্ৰেল বেল্ট আৰু ল' লাইন ৰিভাৰিন বেল্ট আছিলে সেইটো লিটল লেছ এচিডিক, তথাপিও এচিডিক হ'ল। আমি 2 নম্বৰ জোনটো আমাৰ ক্লিয়াৰ হ'ল। 3 নম্বৰ জোনটো হৈছে চেণ্ট্ৰেল ব্ৰহ্মপুত্ৰ ভেলী, এইটো হৈছে আমাৰ জোন 3। অনলি 5,561 স্কোৱাৰ কিলোমিটাৰ অকুপাই কৰি আছে, টোটেল ষ্টেট এৰিয়াৰ 7.08%। মেইনলি ক'ব গ'লে নগাঁও এণ্ড মৰিগাঁও ডিষ্ট্ৰিক্টহে এই এৰিয়াটোৱে অকুপাই কৰি আছে। অ'কে, আপোনালোকে মেপখনত দেখিছে চাগে, খালি এইফালে কাৰ্বি আংলঙৰ ফালে নহয়, মনত ৰাখিব, এই অঞ্চলটোহে মেইন নগাঁও এণ্ড মৰিগাঁও অঞ্চল। অ'কে, সেইটো কাৰণে এৰিয়াটো বহুত কম। ইয়াত বৰষুণ বাকী দুটাৰ কম্পেৰিজনত কম হয়। অ'কে, এনুৱেল এভাৰেজ ৰেইনফল 140 চেণ্টিমিটাৰ এৰাউণ্ড। বাট এটা কথা আপোনালোকক মই ক্লাইমেটৰ ছেকেণ্ড ক্লাছত কৈছিলোঁ যে ইয়াত এটা ৰেইন শ্বেডৰ ৰিজন পৰে। ৰেইন শ্বেডৰ ৰিজন মানে য'ত আমি লংকা, লামডিং এণ্ড হোজাই, এই কথাটো মই আকৌ নকওঁ। লংকা, লামডিং এণ্ড হোজাই কিয় ৰেইন শ্বেডৰ ৰিজন, কিয় চবতকৈ কম বৰষুণ হয়, সেই কথাটো মই কৈছিলোঁ। তো ইয়াত সেই এৰিয়াটো পৰে, সেইকাৰণে ইয়াৰ এভাৰেজ এনুৱেল ৰেইনফল অকণমান কম হয় বাকীবোৰৰ কম্পেৰিজন। অ'কে, আৰু যিটো লংকা, লামডিং এণ্ড হোজাই তাতো বহুত বেছি কম হ'ল। টেম্পেচাৰ 37 ডিগ্ৰী চেণ্টিগ্ৰেড, অলপ বেছি, বাকী দুটাতকৈ টেম্পেচাৰটো বেছি। অ'কে, মিনিমাম 8 ডিগ্ৰী চেণ্টিগ্ৰেড হ'ল। আৰু ইয়াতো ফ্লাড হয়, অবভিয়াছলি অসমত আছে যেতিয়া ফ্লাড হ'বই, ফ্লাডৰ পৰা বাচিব নোৱাৰে। এতিয়া ইয়াৰ যদি আমি সইল প্ৰফাইলটোৰ কথা কওঁ, ইয়াৰ সইল প্ৰফাইলটো লিটল মানে ৱেষ্টৰ চাইডে লিটল নন এচিডিক, বুজি পালোনে? তো আমি যদি সেই এৰিয়াটো এনেকৈ কনচিডাৰ কৰোঁ আকৌ, তেতিয়াহ'লে আপোনালোকে ক'ব যে এই ছাইডটোৱে, এই যিটো ৱেষ্টাৰ্ণ পাৰ্ট এই চেণ্ট্ৰেল বেল্টৰ, এইটো হৈছে আমি ক'ব পাৰোঁ কি হয়, নন এচিডিক। অ'কে, বাট এই যিটো ইষ্টাৰ্ণ পাৰ্ট, সেই ইষ্টাৰ্ণ পাৰ্টটো কিন্তু এচিডিকে হয়, বাকীবোৰ ৰিজনৰ নিচিনাই হয়। সেইকাৰণে ইষ্টাৰ্ণ পাৰ্টত আমি ৰাইচ কিবা কিবি সেইবোৰ দেখিবলৈ পাওঁ, বাট এই এৰিয়াটোত যিহেতু নন এচিডিক, সেইকাৰণে ইয়াত আমি কি দেখিবলৈ পাওঁ, কোকোনাট কাল্টিভেশ্যন দেখিবলৈ পাওঁ, যিটো আপুনি বেলেগ জেগাত, অসমৰ বেলেগ জেগাত কোকোনাট কাল্টিভেশ্যন ইমান ফ্ৰিকুৱেণ্টলি আপুনি দেখিবলৈ নাপায়। অ'কে, তো কোকোনাট কাল্টিভেশ্যনৰ কাৰণে এই এৰিয়াটো ফেমাছ, বিশেষকৈ চেণ্ট্ৰেল বেল্টৰ যিটো ৱেষ্টাৰ্ণ পাৰ্ট। বাকী এচিডিক হ'লেতো বাকীবোৰ থাকিবই, ৰাইচ, জুট, টি এইবোৰতো আছেই, সেইটো কোনো প্ৰব্লেম নাই হ'ল। অ'কে, তো চেণ্ট্ৰেল ব্ৰহ্মপুত্ৰ ভেলী বুজি পালোঁ, একদম কনচেপ্ট ক্লিয়াৰ হ'ল। নেক্সট জোন, এইটো হৈছে জোন 4। এতিয়া এই যিটো জোন 4 সেইটো হৈছে লোৱাৰ ব্ৰহ্মপুত্ৰ ভেলী। অ'কে, এতিয়া লোৱাৰ ব্ৰহ্মপুত্ৰ ভেলীত কি কি ডিষ্ট্ৰিক্ট পৰে, প্ৰথম কুৱেশ্যনটো, ইয়াত পৰে কামৰূপ, নলবাৰী, বৰপেটা, বঙাইগাঁও, কোকৰাঝাৰ, চিৰাং, বাক্সা, ধুবুৰী, গোৱালপাৰা, এইকেইখন ডিষ্ট্ৰিক্ট। কামৰূপ, নলবাৰী, বৰপেটা, বঙাইগাঁও, কোকৰাঝাৰ, চিৰাং, বাক্সা, ধুবুৰী এণ্ড গোৱালপাৰা ডিষ্ট্ৰিক্ট। অ'কে, তো ইমান ডিষ্ট্ৰিক্ট ই মানে অকুপাই কৰি আছে, গতিকে ইয়াৰ যিটো এৰিয়া, সেই এৰিয়াটো লাৰ্জেষ্ট, 20,222 কিলোমিটাৰ স্কোৱাৰ, আৰু গোটেই অসমৰ 27.75% এৰিয়া ই কেপচাৰ কৰি আছে। চ' লাৰ্জেষ্ট জোন হয়। অ'কে, ৰেইনফল ৰিলেটিভলি কম, 170 চেণ্টিমিটাৰ হয়, আৰু টেম্পেচাৰ মেক্সিমাম 36 এণ্ড মিনিমাম 8 ডিগ্ৰী চেণ্টিগ্ৰেড। অ'কে, আমি এটা কথা মন কৰিছোঁ নে, যে ক্লাইমেটৰ চেপ্টাৰটোত যে আমি পঢ়িছিলোঁ, ফাৰ্ষ্ট চেপ্টাৰটোত, যে ইষ্টৰ ফালে বেছি বৰষুণ হয়, হ'ল আমাৰ উজনি অসমত বেছি বৰষুণ, আৰু উজনিৰ পৰা যেতিয়া আমি নামনিলৈ আহি আছোঁ লাহে লাহে, চেণ্ট্ৰেল পাৰ্টটো পাৰ হৈ নামনিলে, তেতিয়া আমি দেখিছোঁ যে বৰষুণৰ পৰিমাণটো কমি কমি আহি আছে। হ'ল, অলৰেডি আমি এই কনচেপ্টটো কিয় হয়, ইয়াত কিয় বেছি হয়, ইয়াত কিয় কম হয়, এইখিনি পঢ়ি আহিলোঁ, ৰিলেট কৰিব পাৰিছে আপোনালোকে। এতিয়া নেক্সট মানে আমাৰ কুৱেশ্যনটো হ'ল যে সইল প্ৰফাইল। অ'কে, এতিয়া ইয়াতো আমি কি পাওঁ, এলকেলাইন পাওঁ, মানে এলকেলাইন সইল মানে নন এচিডিক সইল পাওঁ, বুজি পালোঁ। তো ইয়াতো আমি কি পাওঁ, নন এচিডিক সইল পাওঁ। আৰু নন এচিডিক সইল কিহৰ কাৰণে ফেমাছ, অলৰেডি মই আপোনালোকক কৈ আহিলোঁ যে কোকোনাট কাল্টিভেশ্যন, কোকোনাটৰ কমাৰ্চিয়েল কাল্টিভেশ্যনৰ কাৰণে এই জেগাটো ফেমাছ হয়।